নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি এটা সুন্দৰ ৰেচিপি আপোনালোকলৈ আগবঢ়াইছোঁ। যদিহে আপোনালোকে চাই ভাল পায় প্লিজ লাইক এটা কৰিব, কমেণ্ট এটা কৰিব আৰু যিসকলে নতুনকৈ মোৰ চেনেলটি চাই আছে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো ক্লিক কৰি অল কৰি ৰাখিব। আহক এতিয়া মই ৰেচিপিটোনো কি আৰু কেনেধৰণে বনাম সকলোখিনি সুন্দৰকৈ প্ৰকাশ কৰিম। যদিহে আপোনালোকৰ সম্ভৱ হয় কেতিয়াবা মই দেখুৱাৰ ধৰণে বনাই খাই চাব, সঁচাকৈ বহুতেই ভাল লাগে। আৰু সকলোৱে জানে পুৰণা মোৰ বন্ধু বান্ধৱীসকলে মোৰ ৰেষ্টুৰেণ্ট আছে, সেয়েহে মই অলপ বেছিকৈ বনাওঁ আৰু খৰচটো অলপ বেছি হয়। আপোনালোকে যদি কমকৈ বনায় কমকৈ খৰচ হ'ব, সেয়েহে ইয়াৰ সকলো পৰিমাণটো বেছি হয়, কোনেও ভুলকৈ নাভাবিব। আহক এতিয়া মই অলপ তেল সৰহকৈ লৈছোঁ, নিশ্চয় আপোনালোকে লক্ষ্য কৰিছে। তেলখিনি ইতিমধ্যে গৰম হৈছে, মই দাংবডিখিনি এতিয়া ফ্ৰাই কৰি ল'ম। আচলতে আপোনালোকলৈ আজি মই লৈ আহিছোঁ দাংবডি এটা সোৱাদ লগা ৰেচিপি। দাংবডিখিনি ফ্ৰাই কৰোঁতে মই ইয়াত নিমখ আৰু হালধি ব্যৱহাৰ কৰা নাই। এয়া চাওক, দাংবডি ইতিমধ্যে ফ্ৰাই কৰা হৈ গ'ল। কিয়নো মই নিমখ হালধি ব্যৱহাৰ কৰা নাই, আপোনালোকে যদি ভিডিঅ'টো শেষলৈকে চাই সুন্দৰকৈ বুজি পাব। ইয়াতে মই 6টামান ৰেচিপি একেলগে শ্বেয়াৰ কৰিছোঁ অলপকৈ। এয়া জলকীয়া, পিঁয়াজ এনেধৰণে কাটি লৈছোঁ, জলকীয়াখিনি ফালি লৈছোঁ। ইতিমধ্যে মই দাংবডিখিনি সৰহকৈ তেল দি ফ্ৰাই কৰিলোঁ। এতিয়া কিন্তু এটা কেৰাহীত কমকৈ তেল দিছোঁ। কিয় কমকৈ তেল দিছোঁ আপোনালোকে চাই থাকক। এয়া পিঁয়াজ আৰু জলকীয়া আধাখিনি ঢালি দিলোঁ, আধাখিনি মই বেলেগ এটা ৰেচিপি বনাম, সেয়েহে মই ৰাখি দিলোঁ। এয়া আলুখিনিও মই অলপ সৰুকৈ কাটি লৈছোঁ, কাৰণ মই এতিয়া বৰ সুন্দৰকৈ দাংবডিখিনি বনাবলৈ গৈ আছোঁ। প্ৰথমতে আপোনালোকক ক'লোঁ নিমখ হালধি একো নিদিয়াকৈ ফ্ৰাই কৰিছোঁ, সেই তেলখিনি মই বেলেগ কামত ব্যৱহাৰ কৰিব পাৰিম। যদিহে নিমখ হালধি দি দিওঁ সৰহ তেলখিনি মই নষ্ট হৈ যাব, বেলেগ কামত ব্যৱহাৰ কৰিব নোৱাৰিম। এতিয়া মোৰ প্ৰায় আলুখিনি ফ্ৰাই হৈছে। ইয়াত মই এতিয়া কি যোগ কৰিম আপোনালোকে চাই থাকক আৰু প্লিজ শেষত সুন্দৰ এটা কমেণ্ট কৰিব। আজিনো ভিডিঅ'টো চাই আপোনালোকৰ কেনেকুৱা লাগিলে। মই ভিডিঅ'টো ৰেষ্টুৰেণ্টৰ পৰাই আগবঢ়াইছোঁ। এতিয়া চাওক, এয়া নিমখ হালধি একো নিদিয়াকৈ ফ্ৰাই কৰি লোৱা দাংবডিখিনি মই যোগ কৰি দিলোঁ। লগত এতিয়া কিছু মছলা, ধনিয়া পাউডাৰ, এয়া ৰেড চিলি, আদা নহৰু, নিমখ সোৱাদ অনুসৰি সকলোখিনি মই যোগ কৰি দিলোঁ। ইয়াত মই হালধি ব্যৱহাৰ কৰা নাই। হালধি কিয় ব্যৱহাৰ কৰা নাই শেষলৈ আপোনালোকে সুন্দৰকৈ বুজি পাব। এয়া এতিয়া মছলাখিনি যিমান পাৰোঁ সুন্দৰকৈ হাতাখনৰ সহায়ত মিলাই দিম আৰু কিছু সময় পাছতেই মই নমাই দিম, কাৰণ আগতীয়াকৈ দাংবডিখিনি ফ্ৰাই কৰি লোৱাৰ বাবে আৰু আলুখিনিও মই কম তেলত অকণমান ভাজি ল'লোঁ, সেয়েহে এই ৰেচিপিটো বেছি সময় নালাগে, সুন্দৰকৈ হৈ যাব। এয়া আপোনালোকে দেখি আছে, মই এতিয়া ডাঙৰ কেৰাহী আৰু ডাঙৰ এখন জাজৰি বুলি কয়, হোটেলৰ ভাষাত জাজৰি বুলি কয়, ভাজি আছোঁ আৰু কিছু সময় পাছতে হৈয়ে যাব। এয়া হৈ গ'ল। এতিয়া মই ৰাখি দিম, এটা খৰাহীত উলিয়াম, কাৰণ ইয়াত কিছু তেল আছে, তেলখিনি খৰাহীৰ থোৰেদি সৰকি যাব আৰু। এয়া দেখুৱাই দিলোঁ, দাংবডি ৰেচিপি এটা সুন্দৰ আপোনালোকলৈ আগবঢ়ালোঁ। কেনেকুৱা লাগিলে প্লিজ কমেণ্টত জনাব। আনফালে আৰু এটা ৰেচিপি ৰেডি কৰি আছোঁ, চেংমৰা ভাজি। এয়া হৈছে চেংমৰা ভাজি। চেংমৰা শাকৰ বহুতো উপকাৰিতা আছে, নিশ্চয় বহুতে জানে, হয়তো বহুতে নাজানে। বিশেষকৈ পাচাপৰ গণ্ডগোল হ'লে চেংমৰা যিমান পাৰে সিমান খাব লাগে, বন কচু বুলিও জনাজাত। আনফালে আৰু এটা বস্তু বনাই আছোঁ, এয়া কলডিলৰ আচাৰ। কলডিলৰ আচাৰ বহুত বনাইছোঁ 2-3 সপ্তাহমান যোৱাকৈ, কাৰণ মোৰ ৰেষ্টুৰেণ্টত মই নিজে বনোৱা আচাৰহে খুৱাওঁ। যেনে ধৰক কলডিলৰ আচাৰ, কল পচলা আচাৰ, আমলখি আচাৰ, আমৰ আচাৰ আৰু টোটেল 50 বিধ আচাৰ বনাই আপোনালোকলৈ আগবঢ়ালোঁ। আপোনালোকে চাবচোন ভিডিঅ'বিলাক কেনেকুৱা হৈছে, কেনেকুৱা পাইছে, কমেণ্ট এটা কৰিব মোক, আৰু তাতে কিবা ভুল ক্ৰুটি হৈছে যদিও কমেণ্টৰ যোগেদি জনাব। আৰু এটা ৰেচিপি হাতত লৈছোঁ, এইফালে তেল অকণমান গৰম কৰি লৈছোঁ, লগতে এয়া পিঁয়াজ ধুনীয়াকৈ কাটি দিছোঁ, গোলকৈ কাটিছোঁ চাওক, লগতে জলকীয়া দিছোঁ 4টা, আৰু সেইটোও অকণমান দেখাইছোঁ। প্ৰথমতে আপোনালোকক ক'লোঁ মই 6টামান ৰেচিপি শ্বেয়াৰ কৰিম বুলি, সেয়েহে অকণকৈ সকলোখিনি দেখুৱাইছোঁ আৰু যিখিনি সম্ভৱ হয়
মই আপোনালোকক বুজাই দিছোঁ। এয়া পানীলাও, লগত আছে দুটা ভাত কেৰেলা। দুই এখন চব্জি মই আলু নিদিয়াকৈও বনাওঁ। কিয় আলু নিদিয়াকৈ বনাওঁ আপোনালোকক কথাটো প্ৰকাশ কৰিয়ে দিছোঁ। কেতিয়াবা কিছুমান আপোনাৰ ডায়েবেটিছ বা হাই প্ৰেছাৰ এনেধৰণৰ ৰোগীও আহে ভাত খাবলৈ। তেওঁলোকে আলু দিয়া চব্জি বুলি ক'লে মনটো বেয়া লাগে বা খাব নিবিচাৰে। লগতে কাষ্টমাৰ এজনক মানে ঘূৰাই পঠিওৱাটো মোৰ কাৰণেও বৰ বেয়া কথা, কাৰণ যিহেতু আমি কাষ্টমাৰ যিমান পাৰোঁ ধৰি ৰাখিব বিচাৰোঁ। সেয়েহে মই এনেধৰণে আলু আৰু আপোনাৰ কমকৈ তেল মছলা দি কিছুমান পাচলি বনাই ৰাখোঁ। এয়া হালধি, ৰেড চিলি, লগতে দিছোঁ অকণমান ধনিয়া পাউডাৰ। খাবলৈও সুন্দৰ হ'ব দিয়কচোন। পানীলাও এনেও খাই ভাল লাগে। কথা এটা এইকেইটা জনাই দিওঁ, এই যে পানীলাওটো ভাজি আছোঁ, মই নিজেই লগোৱা গছ এজোপাৰ পৰা মানে ছিঙি আনিছোঁ। বিশেষ তেনেধৰণে কোনো বাৰী নাই আমাৰ, তথাপিতো পানীলাও গছ এজোপা মোৰ এই দোকানৰ কৰ্মচাৰী এজনৰ লগতে মিলি অলপ লগাইছিলোঁ, জেং জাবৰ দিছিলোঁ। এতিয়ালৈকে 22টামান খোৱা হ'ল। এইটো এতিয়া ছিঙি আনি বনাই আছোঁ। সঁচাকৈ বাৰীতে হোৱা শাক পাচলি খাই বহুতেই ভাল লাগে। এতিয়া মই অকণমান গৰম পানী যোগ কৰি দিলোঁ। গৰম পানী যোগ কৰি দিয়াৰ লগে লগে দেখিবলৈও ধুনীয়া লাগিছে। এইফালে এইকেইটা কুন্দুলি নিজে খাবৰ বাবেহে ভাজি আছোঁ, অকণমান পিঁয়াজ দি। বেছি নাই ইয়াত, 10টামান কুন্দুলি আছে, মিহি মিহিকৈ কাটি এনেধৰণে বনাই আছোঁ। আনফালে আৰু এটা বস্তু বনাই আছোঁ, আপোনালোকক দেখুৱাই দিব বিচাৰিছোঁ। এয়া ছাগলী মাংস। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে সকলোকে বহুত বহুত ধন্যবাদ। আজিলৈ আহিছোঁ, বাই বাই।